হয় নিশ্চিতভাৱে ৰক্তদান মহান দান ৰক্তদান জীৱনদান এনে এক প্ৰশংসনীয় পদক্ষেপ আজি হাতত লৈছে বৰপেটাৰ এখন আগশাৰীৰ স্বেচ্ছাসেৱী সংগঠন নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীয়ে দুহেজাৰ বাৰ চনত স্থাপিত হোৱা নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ বানিয়াৰাপাৰাৰ স্থাপিত নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ এই বৰ্ষত আচল এইবাৰ আচলতে ত্ৰয়োদশ বৰ্ষত ভৰি দিছে আৰু ত্ৰয়োদশ বাৰ্ষিক অধিৱেশনৰ লগত সংগতি ৰাখি এইবেলি আচলতে ৰক্তদান শিবিৰৰ আয়োজন কৰিছে আৰু যথেষ্টখিনি যুৱক ইতিমধ্যে ওলাই আহিছে ৰক্তদান কৰিবলৈ আৰু দেখিবলৈ পাইছোঁ যে কেৱল নৱকৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ সদস্যই নহয় আন ব্যক্তিসকলেও ইতিমধ্যে ওলাই আহিছে ৰক্তদান কৰিবলৈ আৰু ৰক্তদান মহান দান সেই উদ্দেশ্য আগতে আচলতে সেই উদ্দেশ্যে নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীয়ে এনেকুৱা পদক্ষেপ হাতত লোৱা আমি পৰিলক্ষিত হৈছে আৰু স্বাস্থ্য লগতে ৰক্তদান শিবিৰৰ লগতে আচলতে স্বাস্থ্য শিবিৰো অনুষ্ঠিত কৰা পৰিলক্ষিত হৈছে ইতিমধ্যে আমাৰ সৈতে নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ সভাপতিগৰাকী আছে নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ সভাপতি মহোদয়ৰ পৰা কিছু কথা জানিম যে আচলতে আজি কিমান সদস্য আজি ৰক্তদান শিবিৰত অংশগ্ৰহণ কৰিছে কি ক'ব বিচাৰিব প্ৰথমতে আপোনালোকক ধন্যবাদ জনাইছোঁ আমি আমাৰ নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীত এইবাৰ ত্ৰয়োদশ বাৰ্ষিক অধিৱেশন এই অধিৱেশনৰ লগত সংগতি ৰাখি আমি ৰক্তদান আৰু স্বাস্থ্য শিবিৰৰ আয়োজন কৰিছোঁ ইতিমধ্যে আপোনালোকে দেখা পাইছে আমাৰ দুয়োটা অনুষ্ঠানে ভালকৈ চলি আছে ইতিমধ্যে আমাৰ দহ পোন্ধৰজনে ৰক্তদান কৰিলে এইটো কণ্টিনিউ চলি আছে থাৰ্টি প্লাছ হ'ব আমাৰ ত্ৰিছৰ ওপৰত ইউনিট ব্লাড আমাৰ ইয়াতে কালেক্ট হ'ব আৰু প্ৰায় তিনিশমান পেচেণ্ট অলৰেডি তাতে ৰেজিষ্টাৰ্ড হৈছে তেওঁলোকক ডক্টৰে চাই আছে আৰু আমি কিছু এইটো বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি কিছু মেডিচিন দিয়াৰো ব্যৱস্থা কৰিছোঁ এইবিলাক সুকলমে চলি আছোঁ কিবা বাৰ্তা দিব বিচাৰিব ৰাইজলৈ আমি আমাৰ নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ তৰফৰ পৰা এটাই বাৰ্তা আপোনালোকে এই যিটো ৰক্তদান কৰিলে দেশত কিবা হয় এই ভয় ভাৱটো আঁতৰাই আপোনালোকে নিজে চাই যিমান সুস্থ মানুহ আছে যুৱক বন্ধুসকল আছে তেওঁলোকক এটাই আহ্বান জনাম আপোনালোকে ওলাই আহক ৰক্তদান কৰক বহুত মানুহৰ তেজৰ প্ৰয়োজন গোটেই যিমান ব্লাড বেংক আছে তাতে ব্লাড খালী যিটো বেংকতে আপুনি খবৰ ল'ব চাব তাত ব্লাড নাই গতিকে আপোনালোকে স্বেচ্ছাই ৰক্তদান কৰক যিজনৰ দৰকাৰ কেতিয়াবা এক ইউনিট ব্লাডৰ কাৰণে কাৰোবাৰ মৃত্যু হ'ব পাৰে গতিকে এইটো এটা মহান কাম আপোনালোকৰ দান কৰাত তেজে যদি কাৰোবাৰ জীৱন ৰক্ষা কৰিব পাৰে ইয়াতকৈ আৰু ডাঙৰ কাম একো হ'ব নোৱাৰে আপোনালোকো ওলাই আহক সকলোকে ৰক্তদান কৰিবলৈ আহ্বান জনাইছোঁ ঠিক আছে এয়া আছিলে নৱকৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ সভাপতি মহোদয়ৰ মন্তব্য তেখেতে উল্লেখ কৰিছে যে সকলোকে আচলতে আহ্বান জনাইছে ৰক্তদান কৰিবলৈ কাৰণ এক ইউনিট ৰক্তৰ বাবে আচলতে বহুতৰে মৃত্যু হ'ব পাৰে বুলি উল্লেখ কৰিছে সঁচাকৈয়ে প্ৰশংসনীয় পদক্ষেপ হাতত লৈছে নৱকৰণ ক্লাব এণ্ড লাইব্ৰেৰীয়ে এই মুহূৰ্তত মোৰ সৈতে আছে জনপ্ৰিয় ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ প্ৰাক্তন অধ্যক্ষ মহোদয় অধ্যক্ষ প্ৰাক্তন অধ্যক্ষ মহোদয়ৰ পৰা কিছু কথা জানিম কি ক'ব আজি নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীয়ে ৰক্তদান শিবিৰৰ আয়োজন কৰিছে আৰু যথেষ্টখিনি ৰাইজ আচলতে ওলাই আহিছে ধন্যবাদ আজি নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ জৰিয়তে যি ৰক্তদান আৰু স্বাস্থ্য শিবিৰ আয়োজন কৰিছে এইটো সঁচাকৈয়ে যথেষ্ট প্ৰশংসনীয় পদক্ষেপ তেওঁলোকে লৈছে কাৰণ এখন সুস্থ সমাজ গঢ়িবলৈ হ'লে তাতে জনগণৰ স্বাস্থ্যৰ ওপৰত আমি সদায় গুৰুত্ব দিব লাগিব আৰু জনস্বাস্থ্যৰ জৰিয়তে এটা সু স্বাস্থ্যৱান মানুহেহে সু চিন্তা কৰিব পাৰে সেইকাৰণে নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীয়ে তেওঁলোকৰ বিভিন্ন সামাজিক কাম কাজৰ লগত জনস্বাস্থ্যৰ ওপৰত গুৰুত্ব আৰোপ কৰি তেওঁলোকে যি স্বাস্থ্য শিবিৰ আৰু ৰক্তদান শিবিৰ আয়োজন কৰিছে তো নিশ্চয় যথেষ্ট প্ৰশংসনীয় পদক্ষেপ আৰু ইয়াৰ জৰিয়তে নিশ্চয় জনসাধাৰণৰ মাজত এটা সচেতনতাৰ সৃষ্টি হ'ব কাৰণ ৰক্তদানৰ কথা শুনিলে আমি বহুতেই ভয় কৰোঁ কিন্তু এইটো যে আচলতে ভয় কৰা বিষয় নহয় ৰক্তদান কৰিলে যে কোনো ক্ষতি নহয় বৰঞ্চাৰু স্বাস্থ্যৰ কাৰণে ভালেই হয় এই কথাবিলাক আমি গাঁৱৰ সাধাৰণ ৰাইজে কিন্তু নাজানে গতিকে এনেকুৱা ৰক্তদান শিবিৰৰ জৰিয়তে নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীয়ে আমাৰ এই অঞ্চলত জনগণৰ মাজত এটা জাগৰণৰ সৃষ্টি নিশ্চয় কৰিব বুলি মই আশা কৰিব পাৰোঁ কিবা বাৰ্তা দিব বিচাৰিব অসমবাসী ৰাইজলৈ অঁ অসমবাসী ৰাইজলৈ এই ক্ষেত্ৰত মই এটাই আহ্বান জনাম যে আমি প্ৰত্যেকেই ইজনে মানুহ যিহেতু মানুহ মানুহৰ বাবে মানুহেই মানুহৰ কাৰণে চিন্তা কৰিব লাগিব আৰু সেইকাৰণে আমি ইজনে সিজনৰ জীৱন ৰখাৰ কাৰণে পৰস্পৰ পৰস্পৰৰ ওপৰত বিশ্বাস আৰু নিৰ্ভৰশীলতা যাতে কৰিব পাৰে এই ক্ষেত্ৰত আমি সকলোৱেই আগবাঢ়ি আহিব লাগে আমি প্ৰত্যেকেই প্ৰত্যেকজন মানুহৰ কাৰণে চিন্তা কৰিব লাগে আজি মই দিয়া এক ইউনিট ৰক্তৰ জৰিয়তে যদি কোনোবা এজন মানুহৰ জীৱন বাচে তেওঁৰ দ্বাৰাই কিজানি এইখন সমাজৰ বহুত ভাল কাম হ'ব সেইকাৰণেই মই অসমবাসীলৈ এটাই আহ্বান জনাম যে স্বাস্থ্য ৰখাৰ কাৰণে আমাৰ সমাজত যিটো এটা সচেতন সৃষ্টি সচেতনতাৰ সৃষ্টি কৰিব লাগে আৰু ৰক্তদানৰ কাৰণে জনগণৰ মাজত এটা ব্যাপক সচেতনতাৰ সৃষ্টি কৰিব লাগে সকলোৱে এই ক্ষেত্ৰত আগবাঢ়ি আহিব লাগে এইখিনি মই ঠিক আছে ধন্যবাদ জনাইছোঁ এয়া আছিলে জনপ্ৰিয় ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ মহোদয়ৰ মন্তব্যক যথেষ্টখিনি গুৰুত্বপূৰ্ণ মন্তব্য এই মুহূৰ্তত আগবঢ়াইছে আৰু নৱকৰণ ক্লাব এণ্ড লাইব্ৰেৰীত বিশেষকৈ ভূয়সী প্ৰশংসা কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত মোৰ সৈতে আছে দেৱান শ্বহীদুল ইছলাম ছাৰ ছাৰৰ পৰা কিছু কথা জানিম কিবা কি বাৰ্তা দিব বিচাৰিব ছাৰ প্ৰথমে মই মাই নিউজৰ বন্ধুসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ টেগলাইনেই আছে ৰক্তদান জীৱনদান আমি ৰক্তদান শিবিৰ অনুষ্ঠিত কৰাৰ মুখ্য উদ্দেশ্যই আছিল যে আমাক দেখি মানুহক ৰক্ত দিয়াৰ ওপৰত যিটো ভয় ভাৱ যিটো মানে মানে মানুহে বাবে ৰক্ত দিলে মোৰ অসুখ বেছি হ'ব মই দুৰ্বল হৈ যাম এয়া যে এক ভ্ৰান্ত ভ্ৰান্ত ধাৰণা সমাজ সমাজত যে এইটো কু সংস্কাৰৰ নিচিনা চলি আছে সেই উদ্দেশ্য আগত ৰাখিয়েই আমি ৰক্তদান শিবিৰ অনুষ্ঠিত কৰিছিলোঁ কোনোবাই ৰক্তদান দান কৰিলে তেওঁৰ গাত সেই ৰক্ত পূৰণ হ'বলৈ মাত্ৰ আঠচল্লিছ ঘণ্টা সময়ে লাগে এই কথা মই কোৱা নাই এই কথা মেডিকেল চাইন্স চাইন্সে কৈছে আৰু মানুহৰ শৰীৰৰ যিবিলাক গুৰুত্বপূৰ্ণ ৰোগ সেইবিলাক হোৱাৰ পৰা বন্ধ থাকে যেনেকৈ ষ্টুক কেতিকে কেতিয়াও নহয় যিবিলাক মানুহে ৰক্তদান কৰে আৰু ৰক্তদান কৰা মানুহৰ কেতিয়াও কেঞ্চাৰ নহয় গতিকে ইয়াৰ উপৰিও এক দুশ ছাপান্নবিধ অশোকৰ পৰা ৰক্তদান কৰি মুক্ত থাকিব পাৰোঁ গতিকে মই গোটেই অসমবাসীয়ে আহ্বান জনাম আপোনালোকে সকলোৱে ৰক্তদান কৰক ৰক্ত আপোনাৰ ৰক্তই যদি কাৰোবাৰ জীৱন ৰক্ষা কৰিব পাৰে ইয়াতকৈ এই পৃথিৱীত থাকি ভালকা বাচে বুলি মোৰ মনে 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 নধৰে গতিকে সকলোৱে আহক যিবিলাক ব্লাড বেংক আছে সেইবিলাকৰ অৱস্থা ভাল নহয় তাতে প্ৰায় ৰক্ত নাথাকেই আমি সকলোৱে আহক সকলোৱে মিলি আমি স্বাস্থ্যসেৱাত ৰক্তৰ ৰক্তৰ অভাৱত যাতে কোনো মানুহৰ মৃত্যু নহয় সেই পদক্ষেপ হাতত লওঁ ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত ছাৰক এয়া আছিলে দেৱান শহীদুল ইছলাম ছাৰৰ মন্তব্য গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে যে আচলতে সকলোকে ৰক্তদান কৰিবলৈ ওলাই আহিবলৈ আহ্বান জনাইছে আৰু নৱখলন ক্লাব এণ্ড লাইব্ৰেৰীয়ে আজি ৰক্তদান শিবিৰৰ আয়োজন কৰা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ সম্পাদক মহোদয় আছে কিছু কথা জানিম কি বাৰ্তা দিব বিচাৰিব আজি ৰক্তদান শিবিৰৰ আয়োজন কৰা হৈছে ধন্যবাদ বাৰ্তা মানে কি হ'ল আমাৰ সমাজত এটা ভয় ভাৱ আছে যে ৰক্ত দিব নিবিচাৰে হয়তো কাৰোবাৰ ঘৰত পেচেণ্ট মেডিকেল কলেজত আছে ক'ৰবাত আছে আমাক কল কৰে তাৰমানে নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীত কল কৰে যে যদি ৰক্ত দিব পাৰে আচলতে অথচ তেওঁৰ ঘৰতে মানুহ সুস্থ মানুহ আছে আজি এই ৰক্তদান শিবিৰৰ জৰিয়তে আমি এটা এটা মেছেজ দিব বিচাৰোঁ যে আমি সকলোৱে আজি মোটামুটি চল্লিছজন মানুহে যদি ৰক্ত দিব পাৰে তেনেহ'লে আমি কিয় নোৱাৰিম এইটো এটা মেছেজ আচলতে আৰু এই এক পেকেট এক ইউনিট ৰক্তই যদি তেজে যদি কাৰোবাৰ কাৰোবাৰ যদি জীৱন ৰক্ষা কৰিব পাৰে সেইটো আমি সেই পন্থা হাতত লৈছোঁ আজিৰ এই ৰক্তদান শিবিৰৰ লগতে আমি স্বাস্থ্য মেলাও পাতিছোঁ এই ঠিক আছে এয়া আছিলে নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ সম্পাদক মহোদয়ৰ মন্তব্য আচলতে তেখেতে উল্লেখ কৰিছে যে একাংশ ব্যক্তিয়ে আচলতে যেতিয়া ৰক্তৰ প্ৰয়োজন হয় তেতিয়াই নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ সদস্যসকলক ফোনযোগে অৱগত কৰে এই মন্তব্য উল্লেখ কৰিছে যাৰ পৰিপ্ৰেক্ষিতত আজি ৰক্তদান শিবিৰৰ আয়োজন কৰিছে নৱকিৰণ ক্লাব এণ্ড লাইব্ৰেৰীয়ে আৰু বাবে আসলতে অঞ্চল বৃহত্তর লগতে অঞ্চলের বরপেটার রাইজে ভূয়সী প্রশংসা করেছে নবকরণ ক্লাব এন্ড ৰক্তদান আর লগে লগে স্বাস্থ্য শিবিররো আয়োজন করা পোৱা পাওয়া গেছে সতীর্থ কেমেরাপার্সন ইয়ার পরিবেশ দেখাব আসলতে খুব সুন্দরক যে স্বাস্থ্য শিবিরত যথেষ্টখিনি লোক ইতিমধ্যে ওলাই আহিছে আৰু প্ৰায় চাৰিশতকৈ অধিক লোকে ইতিমধ্যে পঞ্জীয়ন কৰিছে বুলিও অৱগত হৈছোঁ আৰু নৱকৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ এনেকুৱা পদক্ষেপক আচলতে অঞ্চলৰ ৰাইজে ভূয়সী প্ৰশংসা কৰিছে আৰু মাই নিউজৰ এগৰাকী এগৰাকী সংবাদদাতাৰ লগতে নৱকৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ এগৰাকী সদস্য হৈ আজি নিজকে আচলতে গৌৰৱ বোধ কৰি গৌৰৱবোধ কৰিব পাৰিছোঁ কাৰণ এনেকুৱা পদক্ষেপ আচলতে নৱক্ৰণ ক্লাব এণ্ড লাইব্ৰেৰীৰ ফালৰ পৰা লোৱা হৈছে আৰু নৱকৰণ ক্লাব এণ্ড লাইব্ৰেৰীয়ে অনাগত দিনত কেনেকুৱা পদক্ষেপ হাতত লয় সেয়া সময়ত হ'ব লক্ষণীয় কেমেৰা পাৰ্চন লাল মহমুদৰ সৈতে মই জেহেৰুল ইছলাম খান মাই নিউজ নৰ্থ ইষ্ট